খবৰৰ হৈতে মই অৰূপ মৰাং ক্ৰমাগতভাৱে ৰাহুল গান্ধীৰ পুনৰ আক্ৰমণ দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কালৰ দিনটোত প্ৰধানমন্ত্ৰী গৰাকীক তেওঁ আক্ৰমণ কৰিছিল যে ওবিসি কেন্দ্ৰ কৰি যি ঘটনা আছিল এই ঘটনাক লৈ বৰ্তমানলৈকে প্ৰধানমন্ত্ৰী ফালৰ পৰা অৰ্থাৎ বিজেপি চৰকাৰৰ ফালৰ পৰা যি গণনা আছিল লোকপিয়ল আছিল এনেকৰাক লৈ প্ৰধানমন্ত্ৰীক আক্ৰমণ কৰিছিল আৰু আজিৰ দিনটোত ৰাহুল গান্ধীয়ে পুনৰ দেশৰ প্ৰধানমন্ত্ৰী গৰাকীক আক্ৰমণ কৰি তেওঁ মন্তব্য কৰিছে যে পৰিৱৰ্তনৰ পৰিকল্পনাৰ নামত প্ৰধানমন্ত্ৰীয়ে এতিয়া মডেলিং কৰি আছে আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধীৰ পুনৰ আক্ৰমণ প্ৰধানমন্ত্ৰীৰ ওপৰত দেশত ভ্ৰষ্টাচাৰৰ অমৃতকাল চলি আছে দেশত ভ্ৰষ্টাচাৰীসকলৰ অমৃতকাল চলি আছে উন্নয়নৰ পৰিকল্পনাৰ পৰিৱৰ্তে মডেলিং কৰি আছে প্ৰধানমন্ত্ৰীয়ে ইডি চি বি আই আই টিয়ে গণতন্ত্ৰ ধ্বংস কৰাৰ যুঁজ দি আছে দেশত সাতশ কোটি টকাত নিৰ্মাণ কৰা প্ৰগতি মৈদানৰ যি সুৰংগ আছিল এই সুৰংগৰ বৰ্তমান ভাঙি পৰিছে অৰ্থাৎ অব্যৱহাৰযোগ্য হৈ পৰিছে ওবিসিৰ সম্পৰ্কত কালিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকীক আক্ৰমণ কৰিছিল ৰাহুল গান্ধীয়ে আৰু আজিৰ দিনটোত পুনৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আক্ৰমণ কৰিছে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ কালিৰ দিনটোৰ পৰা অৰ্থাৎ ক্ৰমাগতভাৱে দেশৰ প্ৰধানমন্ত্ৰীক ৰাহুল গান্ধীয়ে টুইটৰ পিছত টুইট কৰি তেওঁ আক্ৰমণ কৰি গৈছে কালিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকীক তেওঁ আক্ৰমণ কৰিছিল যে ওবিসি অৰ্থাৎ অনলি বিজনেছ ক্লাছ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মতে ওবিসি মানে হৈছে অনলি বিজনেছ ক্লাছ অৰ্থাৎ দিনটোত তিনিবাৰকৈ ড্ৰেছ সলনি কৰে কাপোৰ সলনি কৰে 9 লাখ টকাৰ পোচাক পৰিধান কৰে আৰু 1.5 লাখ টকাৰ কলম লৈ থকা প্ৰধানমন্ত্ৰী মোদীৰ মতে ওবিসি হৈছে কেৱল অনলি বিজনেছ ক্লাছ অৰ্থাৎ দেশত যিসকল লোকপিয়ল কৰিব লাগিছিল অৰ্থাৎ সাম্প্ৰদায়িক যি লোকপিয়ল আছিল এই সাম্প্ৰদায়িক লোকপিয়ল বৰ্তমানলৈকে কৰা নাই দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বা নেতৃত্বাধীন বিজেপি চৰকাৰে ইয়াক লৈ কালিৰ দিনটোত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আক্ৰমণ কৰিছিল ৰাহুল গান্ধীয়ে আৰু আজিৰ দিনটোত টুইট কৰি পুনৰ প্ৰধানমন্ত্ৰীগৰাকীক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ৰাহুল গান্ধীয়ে কিছু সময় পূৰ্বে এটা বিশেষ টুইট কৰে আৰু টুইটটোত কৈছে যে ভ্ৰষ্টাচাৰীসকলৰ বৰ্তমান সময়ত দেশৰ অমৃতকাল চলি আছে দেশত অমৃতকাল চলি আছে 700 কোটি টকা দি দিল্লীত যি প্ৰগতি মৈদানত সুৰংগ নিৰ্মাণ কৰিছিল সেই সুৰংগ বৰ্তমান পানীৰে ভৰি পৰিছে এবছৰৰ পূৰ্বে সেই সুৰংগ নিৰ্মাণ কৰিছিল LNT নামৰ যিটো কোম্পানী আছিল সেই কোম্পানীয়ে নিৰ্মাণ কৰিছিল 700 কোটি টকা সেই সমগ্ৰ প্ৰজেক্টটোৰ কাৰণে চৰকাৰৰ ফালৰ পৰা অনুমোদন জনোৱা হৈছিল অৰ্থাৎ খৰচ হৈছিল কিন্তু এবছৰ নহওঁতে সেই প্ৰগতি মৈদানৰ সুৰংগৰ অৱস্থা এখন ফটো শ্বেয়াৰ কৰি প্ৰধানমন্ত্ৰীক পুনৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে ৰাহুল গান্ধীয়ে আৰু চি বি আই আই টি আৰু ইডিক ব্যৱহাৰ কৰি দেশত গণতন্ত্ৰৰ ধ্বংসৰ কাৰ্যকলাপ কৰি আছে বুলি প্ৰধানমন্ত্ৰীগৰাকীক পুনৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে ৰাহুল গান্ধী আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধীয়ে ক্ৰমাগতভাৱে ইটোৰ টুইটৰ পিছত সিটো টুইটেৰে দেশৰ প্ৰধানমন্ত্ৰীক তেওঁ আক্ৰমণ কৰি গৈছে কালিৰ দিনটোত তেওঁ প্ৰধানমন্ত্ৰীক আক্ৰমণ কৰি কৈছিল যে ওবিসি অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মতে ওবিসি কেৱল অনলি বিজনেছ ক্লাছ লগতে তেওঁ কৈছিল যে 9 লাখ টকাৰ চুট পিন্ধা 1.5 লাখ টকা কলম লৈ দিনটোত 3 বাৰ কাপোৰ সলনি কৰা প্ৰধানমন্ত্ৰীয়ে কেৱল ওবিসি মানে হৈছে অনলি বিজনেছ ক্লাছ আৰু দেশত পুনৰ প্ৰধানমন্ত্ৰীয়ে যিটো সময়ত পৰিৱৰ্তনৰ পৰিকল্পনা কৰিব লাগিছিল সেইটো সময়ত মডেলিং কৰি আছে বুলি ৰাহুল গান্ধীয়ে পুনৰ টুইটৰ যোগেদি দেশৰ প্ৰধানমন্ত্ৰীক আক্ৰমণ কৰিছে আৰু লগতে কৈছে যে ইডি চি বি আই আই টিক ব্যৱহাৰ কৰি গণতন্ত্ৰৰ ধ্বংসৰ বাবে কাম কৰি আছে বিজেপি আৰু 700 কোটি টকা দি যি দিল্লীৰ প্ৰগতি মৈদানত যি টাৰ্নেল আছিল যি সুৰংগ আছিল সেই সুৰংগ নিৰ্মাণ কৰিবৰ কাৰণে যি LNT কোম্পানীক প্ৰদান কৰা হৈছিল দায়িত্ব আৰু যি সুৰংগ যি টাৰ্নেল সেই টাৰ্নেল নিৰ্মাণ কৰিলে ঠিকেই কিন্তু এবছৰৰ ভিতৰতে অৰ্থাৎ এবছৰ পাৰ নহওঁতেই সুৰংগত পানীৰে ভৰি পৰাৰ ফলত পুনৰ দেশৰ প্ৰধানমন্ত্ৰীক এই প্ৰসংগত টানি আনি তেওঁ কয় যে যি সময়ত পৰিকল্পনা কৰিব লাগিছিল পৰিৱৰ্তনৰ সেই সময়ত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মডেলিং কৰি আছে বুলি পুনৰ ৰাহুল গান্ধীয়ে এইবাৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক।